হয় অহা এক সেপ্টেম্বরের সরকারের নির্দেশনা জারি কৰিছে স্কুল স্কুলখিনি খোলা কিন্তু এতিয়াও বহু স্কুলত কোয়ার্টাইন সেন্টার হিসাবে ব্যবহার করে থাকা হয়েছে আর মই বর্তমান উপস্থিত আছো বিশ্বনাথের বালিপুখুরী বাপুজি হাই স্কুলত কেমেৰা পার্সন ইকুমন এই সমগ্র পরিবেশ দেখে আছে যেহেতু এটিও এই স্কুল খুব কেন্টাইন সেন্টার হিসাবে ব্যবহার করা হয়েছে আর অহা এক তাৰিখ অহা এক তাৰিখৰ আগত হয়তো এই কোৱাৰেণ্টাইন চেণ্টাৰটো খালী কৰা নহ'ব কিন্তু যিহেতু চৰকাৰে নিৰ্দেশনা জাৰি কৰিছে আৰু জাৰি কৰাৰ লগে লগে কোৱাৰেণ্টাইন চেণ্টাৰ খালী কৰাৰ খালী কৰি চেনিটাইজ কৰি মানে ৰেডি কৰা স্বত্তেও ইয়াত অভিভাৱকে তেওঁৰ ল'ৰা ছোৱালীক ইয়াত পঢ়িবলৈ পঠিয়াব নে নাই তাৰে আমি আজি ইয়ালৈ উপস্থিত হৈছোঁৱেই আৰু আমাৰ লগত আছে ইয়াৰে স্কুল এই স্কুলতে পঢ়া এজন অভিভাৱক লড়ার অভিভাবক ছাত্রর অভিভাবক আমি তো জানিব বিচার পোনে পোনে বিচারে যেহেতু এক তারিখে লকডাউন লকডাউন কো আপনার স্কুলখিনি খোলার সরকার নির্দেশনা দিছে আপনি আপনার লরাক এই স্কুলত পাবলে নাই এক তিখের পিছন এক তারিখের পিছত নিশ্চয় পঠিয়াম আজি গভর্নমেন্টে যদি কথা কৈ আছে যে ভেকসিন ওলাই গেছে খুব তিনিমাহ লাগিব আৰু আর বিভিন্ন নিউজ চেনেলবিলাকত দেখিবলৈ পাইছোঁ যে সেই ভেকচিনৰ মূল্যটো এহেজাৰ টকা নিৰ্ধাৰিত কৰিছে তে আমি হ'লোঁ একেবাৰে মধ্যবিত্ত মানুহ আৰু এতিয়া লকডাউন লকডাউন বুলিয়েই গোটেই অসমবাসী যিখিনি মধ্যবিত্ত মানুহ সকলো জুৰুলা হৈ গ'ল তে এনে ক্ষেত্ৰত এই আমাৰ নিচিনা অভিভাৱকে আমি কেনেকৈ এহেজাৰ টকা এটা ছাত্ৰজনক ভেকচিন দিয়াই পেলাই বিদ্যালয়লৈ পঠোৱাৰ ব্যৱস্থাটো কৰিম সেয়েহে চৰকাৰলৈ এটি বিশেষ অনুৰোধ যে যি ধৰণে চৰকাৰী বিদ্যালয়বিলাকত কিতাপ পত্ৰৰ পৰা আদি কৰি মধ্যাহ্ন ভোজনৰ পৰা ইউনিফৰ্মলৈকে যেনেকৈ সকলো বস্তু সুবিধা দিছে ল'ৰা ছোৱালী চৰকাৰী বিদ্যালয়মুখী কৰিছে ঠিক সেই চিন্তাধাৰাৰে এই ভেকচিন বিধো ক'ভিডৰ যিটো ভেকচিন সেই ভেকচিনো যাতে বিনামূলীয়াকৈ তেখেতসকলক মানে ছাত্ৰ ছাত্ৰীসকলক দিয়াৰ ব্যৱস্থা কৰি বিদ্যালয়মুখী কৰাবলৈ আহ্বান জনাইছোঁ অৰ্থাৎ আপুনি ভাবে নেকি ভেকচিন নোলোৱালৈকে আপুনি আপোনাৰ ল'ৰাক বা আপোনাৰ ছোৱালীক আপুনি স্কুললৈ নপঠিয়ায় নিশ্চয় যেতিয়ালৈকে ভেকচিন নোলায় তেতিয়ালৈকে আমি কোনো কাৰণতে আগ্ৰহী নহয় কাৰণ সকলোৱে ভয় খাইছে আজি বিশ্বৰ প্ৰতিখন ৰাষ্ট্ৰই বিশ্বৰ আজি প্ৰতিখন সৰ্বশক্তিশালী ৰাষ্ট্ৰই এই ক'ভিডক লৈ পেলাই ভয় খাই পেলাই তেওঁলোকেও তেনেধৰণে আগতে বিদ্যালয় বিদ্যালয়মুখী কৰিছিলে কিন্তু লগে লগে আকৌ যেতিয়া এই বিষয়টো ক'ভিডটো যেতিয়া বেছিকৈ বাঢ়ি গ'ল স্প্ৰেড হ'ল হৈ যোৱাৰ লগে লগে তেখেতসকলো আকৌ ভাবিবলৈ চিন্তা হ'ল সেই ক্ষেত্ৰত আমাৰ অসম হেন এই ৰাজ্যত আমি কেনেকৈ সাহস কৰিম হয় নিশ্চয়কৈ এটা কথা উল্লেখনীয় যে যিহেতু বহিৰাজ্য বহিঃৰাষ্ট্ৰও এই ক্ষেত্ৰত এবাৰ চেষ্টা কৰি চাইছিলে যে স্কুল খুলিছে স্কুল খোলোৱাৰ পিছত ছাত্ৰ ছাত্ৰীক পঠিওৱাৰ পিছত এক গণ সংক্ৰমণৰ পৰিৱেশ সৃষ্টি হৈছিলে গতিকে আমাৰ ইয়াৰো বিশ্বনাথৰো অভিভাৱকে সেয়ে চিন্তা কৰিছে যে যেতিয়ালৈকে ভেকচিন নোলায় তেতিয়ালৈকে তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক স্কুললৈ পঢ়িবলৈ নপঠিয়ে